সকলোলৈকে পুনৰবাৰে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CTET সম্পৰ্কত। ইতিমধ্যে CBSE তৰফৰ পৰা CTETৰ বাবে নটিফিকেশ্যন জাৰি কৰা হৈছে। কেন্দ্ৰীয় শিক্ষক যোগ্যতা পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব আৰু কোনে কোনে আবেদন কৰিব পাৰিব, লগতে লাষ্ট ডেট কেতিয়া হয় সেই সম্পৰ্কত তোমালোকে সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিবা। 27/11/2025 পৰা অনলাইন ষ্টাৰ্ট হৈছে আৰু লাষ্ট ডেট হ'ল 18/12/2025 আৰু ডেট অফ এক্সামিনেশ্যন 18 ফেব্ৰুৱাৰী 2026। 2026 8 ফেব্ৰুৱাৰীত পৰীক্ষা অনুষ্ঠিত হ'ব। ইয়াত দুখন পেপাৰ থাকে, তোমালোকে জানা, এখন ফাৰ্ষ্ট পেপাৰ আৰু এখন ছেকেণ্ড পেপাৰ। CTET যদি তোমালোকে দিব বিচাৰা তেতিয়াহ'লে https://ctet.nic.in এইটো ৱেবছাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা। এক্সামিনেশ্যন ফিজটো তোমালোকে চাই লোৱা। যদি তোমালোকে এখন পেপাৰ দিয়া, পেপাৰ 1 হওক বা 2 হওক, যদি জেনেৰেল হয় বা OBC হয় NCLৰ, তেতিয়াহ'লে তোমালোকৰ ফিজ হ'ব 1000 আৰু দুইখন পেপাৰ যদি তোমালোকে দিয়া তেতিয়াহ'লে 1200 হ'ব ফিজ। SC ST আৰু দিব্যাংগ ছাত্ৰ ছাত্ৰীসকলৰ বাবে পেপাৰ 1 বা 2 যিকোনো এখন দিলে 500 আৰু যদি দুইখন পেপাৰ দিয়া তেতিয়াহ'লে 600 হয়। CTETত যিহেতু মাল্টিপল চইচৰ কুৱেশ্যন থাকিব আৰু ইয়াত প্ৰতিটো প্ৰশ্নৰ বাবে 1 নম্বৰকৈ থাকিব আৰু কোনো ধৰণৰ নিগেটিভ মাৰ্ক নাথাকে। পেপাৰ 1 সেইসকলৰ বাবে যিসকলে ক্লাছ 1ৰ পৰা 5লৈকে টিচাৰ হ'ব বিচাৰে। নেক্সট আহিলে পেপাৰ 2 উইল বি ফৰ এ পাৰ্চন হু ইণ্টেন্ডছ টু বি এ টিচাৰ ফৰ ক্লাছ 6 to 8। পেপাৰ 2খন সেইসকলে দিব পাৰিব যিসকলে ক্লাছ 6ৰ পৰা ক্লাছ 8লৈকে টিচাৰ হ'ব বিচাৰে। A person who intends to be a teacher for both levels, class 1 to 5 and class 6 to 8, will have to appear in both the papers, paper 1 and paper 2. অৰ্থাৎ দুইখন পেপাৰ যিসকলে দিব তেওঁলোকে 8লৈকে যিহেতু টিচাৰ কৰাৰ বাবে যদি পাছ কৰে তেতিয়াহ'লে ইলিজিবল হ'ব। পেপাৰ 1 primary stages, duration of examination 2.5 hours, structure and content all compulsory. পেপাৰ 1ত কি থাকিব তোমালোকে চোৱা। চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগগী, ইয়াত থাকিব 30 MCQ আৰু 30 মাৰ্কছ। তেনেকৈ মেথমেটিক্স থাকিব কম্পালচৰি, এনভাইৰমেণ্টেল ষ্টাডিজ কম্পালচৰি আৰু লেংগুৱেজ কম্পালচৰি, লেংগুৱেজটো কম্পালচৰি। ইয়াত সকলোতে 30 মাৰ্কছ থাকিব আৰু 30 MCQ থাকিব। টোটেল হ'ব 150 MCQ আৰু 150 মাৰ্কছ। ইয়াত যিহেতু দুটা লেংগুৱেজত কম্পালচৰি দুখন পেপাৰ থাকিব, সেই লেংগুৱেজবিলাক হ'ল ইংলিছ, হিন্দী, আছামিজ, বেংগলী, গাৰো, গুজৰাটী, মানে 20টা ভাষাৰ যিহেতু লেংগুৱেজৰ পেপাৰ থাকিব, তাৰে যিকোনো দুখন পেপাৰ এপিয়াৰ হ'লেই হয়। পেপাৰটোত কি থাকিব চোৱা। চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগগী কম্পালচৰি হয়, ইয়াতো 30 মাৰ্কছ থাকিব। ফৰ মেথমেটিক্স এণ্ড ছায়েন্স টিচাৰ ইয়াত থাকিব 60 MCQ 60 মাৰ্কছ। নেক্সট আহিলে ছ'চিয়েল ষ্টাডিজ এণ্ড ছ'চিয়েল ছায়েন্স, যিসকলে ছ'চিয়েল ষ্টাডিৰ টিচাৰ হ'ব বিচাৰে বা ছ'চিয়েল ছায়েন্সৰ, তেওঁলোকৰ বাবেও 60 মাৰ্কছ 60 MCQ। টোটেল মাৰ্কছ হ'ল 150। ইয়াৰ কুৱেশ্যন পেপাৰৰ যিটো লেংগুৱেজ হ'ব সেইটো আহিব হিন্দী বা ইংলিছত। লেংগুৱেজৰ পেপাৰকেইখনত সেই নিৰ্দিষ্ট লেংগুৱেজত কুৱেশ্যন থাকিব। মানে অসমীয়া ভাষাত যেতিয়া তোমালোকে অসমীয়া ভাষাৰ যদি কুৱেশ্যন পেপাৰ লোৱা তেতিয়াহ'লে অসমীয়াতে কুৱেশ্যন আহিব। যদি তোমালোকে CTET দিব বিচাৰা তেতিয়াহ'লে 18 ডিচেম্বৰৰ ভিতৰত অনলাইন কৰিব লাগিব আৰু সবিশেষ তথ্য যদি জানিব বিচাৰা তেতিয়াহ'লে কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।